অনিশাবেক সিম্পি মাইনা গগৈ, আপুনি যদি চাই তেতিয়াহ'লে ইতিমধ্যে উল্লেখ কৰিছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নগাঁৱতো দেখিবলৈ পোৱা গৈছে যে মধ্য অসমৰ নগাঁও মৰিগাঁওকে ধৰি কেইবাখন জিলাতো সেই অভিযান চলিছে। আৰু নগাঁও জিলাত যদি চোৱা যায় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে প্ৰায় 20 জনৰো অধিক এই মুহূৰ্তলৈকে আৰক্ষীয়ে সোধপোছৰ কাৰণে আটক কৰিছে। তাৰ ভিতৰত দেখা পোৱা গৈছে যে 5 জন যি দৰা তেওঁলোকে বিবাহ পাশত আবদ্ধ হৈছিল। তাৰ সমান্তৰালকৈ যিসকল কাজিৰ পৰা আৰম্ভ কৰি যিসকল জড়িত সেইসকলক ইতিমধ্যে নগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰিছে। নগাঁও যদি চাই তেতিয়াহ'লে ঢিঙত 2 জনক, তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে বটদ্ৰৱা থানাত 7 জনক, তাৰপিছত যদি আমি কচুৱাত চাওঁ তেতিয়াহ'লে কচুৱা থানাতো 2 জনক আটক কৰিছে। তাৰ সমান্তৰালকৈ ৰূপহীত দেখিবলৈ পোৱা গৈছে যে আমবাগান থানাৰ অন্তৰ্গত 2 জনক আটক কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ পৰা এটা কথা আপুনি ইতিমধ্যে প্ৰশ্ন উল্লেখ কৰিছে যে যিসকল লোকক ধৰা হৈছে তেওঁলোকে প্ৰথম পৰ্যায়ত যি ফেব্ৰুৱাৰীত যি অভিযান আছিলে আৰু সেই অভিযানৰ পিছত কৰিছে নেকি, কিন্তু দেখা পোৱা গৈছে যে ইয়াৰে সৰহসংখ্যক কিন্তু পূৰ্বতে যে তেওঁলোকে বিবাহ পাশত আবদ্ধ হৈছিলে বা যি বাল্য বিবাহৰ যি নীতি সেই নীতিৰ আইনৰ আধাৰত তেওঁলোকক আটক কৰা হৈছে। আৰু ইয়াৰ ভিতৰত যদি আমি প্ৰথমে চাওঁ তেতিয়াহ'লে ঢিঙৰ সেই 2জন হৈছে ইকৰামুল হুছেইন আৰু কাজিজুল ইছলাম, এই 2জনে হৈছে নিজ ঢিঙত। তাৰপিছত যদি আমি বটদ্ৰৱা চাওঁ 7 জনকৈ লোকক হৈছে তেওঁলোকে হাইডুবিৰ পৰা ধৰা হৈছে। আৰু সেই 7 জনৰ ভিতৰত আপুনি যদি চাই তেতিয়াহ'লে আজমল হুছেইন, আমিৰ হুছেইন, আলী হুছেইন, আব্দুল চাহেদ, আফছানা বেগম আদিকে আদি কৰায়ত্ব কৰা হৈছে। আৰু ইয়াৰ ভিতৰত দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে দৰা কইনাৰ অভিভাৱক আছে, সমান্তৰালকৈ কাজী আৰু কাজীৰ আত্মীয় ইয়াত আটক কৰা হৈছে। আৰু ইয়াৰ পিছত যদি আমি